এই খৰ কৰিব লাগে ৰাইজে একেবাৰে গিলি পাই ধৰিলেহি তই দেখোন ড্ৰেছ কৰাই নাই ড্ৰেছ কৰিবি কেতিয়া মেকআপ লবি কেতিয়া এনেকে বহি আছ যে ৰহক এদো এই লুচি ভাজি এগালমান খাইছিলো পেটটো এতিয়া কিবা খামুচ মাৰি মাৰি তই আইও পৰৰ পালাটো জৰা গা খোৱা উস্তাদে তই হলো ৰেডি হৈ থাক হেৰি নহয় নেটটো এবাৰ চাহ তাহবিলাক দিছে নে চব মানে ময়ে চিন্তা কৰিব লাগে হেৰি পেটৰ যিডাল হয় কণ্ডিশ্যন কেনেকে কওঁ হে ন' টেনশ্যন মইহে বুজি পাইছো মোৰ পেটডালে কি কৰি আছে নাই আৰু মই এইবিলাক ভাও চাও কৰিব নোৱাৰো দেই সিফালে আকৌ কৃষ্ণ নাই তই ইয়াত আকৌ গণ্ডগোলখন নলগাবি এতিয়া বাৰু মই গণ্ডগোলখন নলগাওঁ কিন্তু ষ্টেজত যদি মোৰ কণ্ডিশ্যন গুৰুতৰ হয় আপুনি ৰিস্কটো ল'ব তেতিয়াহ'লে তয়ে বেলেগ এটা অৰ্জুন বিচাৰি দে মেকআপ দি মই ডিউটি শেষ কৰোঁ এনে বুঢ়ী নাচনি তাতে আকৌ এইটো পানী হাগনি কিবা এটা দিয়া উপায় এই চেষ্টা এটা কৰি চাচোন বোপাই ৰ'ব মই চেষ্টা কৰিব নোৱাৰো মই আৰু ইয়াত এক ছেকেণ্ডো থাকিব নোৱাৰো হয় বাঁহৰ তল নহ'লে ঘৰ মই আহিছো মহা মুস্কিলত পৰিলো নহয় বেলেগ এজনক ঠিক কৰাৰ বাহিৰে অন্য উপায় নাই চিন্তা কৰক ফটচনে কাক পাৰি আমাৰ বলো পুতেকে আছে দেখোন মই নাই মই আকৌ কেনেকে পাৰিম মই এইবোৰ একোৱে নাজানো আকৌ মই আকৌ হেল্প কৰিবলৈ আহিছো এনেই সপন বোপা ৰাজখনৰ সন্মান এটা কথা আছে নহয় তই পাৰিবি আমি আছো নহয় চিন্তা কৰিব লাগে পাৰিবি দেখিছা মই ইফালে পঞ্চপাণ্ডৱৰ প্ৰৱেশ ঘোষণা কৰি ৰৈ আছো ইফালে মানুহ এটাও দেখা দেখিয়ে নাই খনি এই চুংকালখনে আৰম্ভ কৰ এই নেভেট কৰিবি খনি কথা কি মই নোৱাৰিম নহয় চুপ কেপকেপাই নাথাকিবি বাছ বেয়া বেকা নকৰ মোক চিধা কৰ এইফালেও লৰাই নাথাকচোন বাছ ফুৰিছে দেই একো নহয় তোক বঢ়িয়া লাগিছে তই পাৰিবি বুজিছ একদম ধুনীয়াকে পাৰিবি বোলে আদাক দেখি উঠিল গা বলো পিতেকৰ ভাওনা দাইটিও মই বচন চচন একো নাজানো নহয় হেৰি নহয় এই আৰ কাপোৰৰ পৰা সূত্ৰধাৰীয়ে কৈয়ে যাব নহয় তেখেতে যি কৈ যায় তাকে কৈ যাবি দেই বা এইফালে ৰেডি পাৰিবি সূত্র তদনন্তরে জম্বাসুরের আগে অর্জুনে যে বলল হামু তোহাৰ পাননা সকৰবো হামু তোমার পাননা সকরব তোহাৰ যদি শকতি ঠিক তুহার যদি কি ধেই শকতি ঠিক
সকলোতে ঠিক হ আমাৰ সংগে যুদ্ধ দেহ শুনা নাই হেৰি অকণমান আগুৱাই যাবলৈ কওঁ আগুৱাই যাবলৈ কওঁ শুনা নাই হেই আপুনি অলপ ওচৰলৈ যাওক হে এবাৰ ক'লে শুনা নাপাওঁ হা এবাৰ ক'লে শুনা নাপাওঁ কিয় এইটো মইতো সেইটো ক'বলৈ দিয়া নাই নহয় কিয় এইটো মই তোক সেইটো ক'বলৈ দিয়া নাই নহয় এই মূৰ্খ মেথাটো তোৰ মেথাটো চুপ মনে থাক এই চুপ মানে থাক গাধ খালি তেৰিয়া বচন নহয় এই তিৰিয়া বচন নহয় মনে থাক মানে থাক প্ৰভু ক'ত মৰো মই প্ৰভু ক'ত মৰো মই গলুৰ পিঠে গেটিয়ে চব শেষ কৰিলে বলুৰ পুতে কেতিয়া চাপ শেষ কৰিলে মাৰিম চিনি পোৱা নাই তাতোকে মাৰিম চিনি পোৱা নাই হে প্ৰভু মোৰ চন্দাই কৰিছে কি জ্বালা দেখুৱাইছা সেইটো ভূত কোনে নাচিছে আপুনিহে কৈছিল পাৰিব বুলি